So, there was a deserted bungalow on the outskirt of the town. Town অকণমান বাহিৰত কি আছিলে এটা মানে বেলেগকে থকা এটা বাংলো এটা আছিলে। বাংলো মানে কিটো জানা তোমালোকে, জানা নে নাই? টাইপস অফ হাউচেস এনভাইৰনমেণ্টেল সায়েন্সত তোমালোকে বাংলোৰ বিষয়ে পঢ়িছিলা নে নাই? Yes, ma'am. বাংলো মানে কি জানা? তো বাংলো মানে হৈছে এটা ডাঙৰ ঘৰ, বিৰাট ডাঙৰ ঘৰ। হা, তো টাউনৰ বাহিৰত আছিলে, সেইটো টাউনৰ ভিতৰত নহয়, অলপমান বেলেগকে আছিলে। হা, সো পিপল কল্ড ইট দ্য ভূত বাংলো। পিপল মানুহে তাৰমানে সেই বাংলোটোক চবে ভাবে যে এইটো ভূত বাংলা হয়। মানুহে এই যে হিন্দী চিৰিয়েলবিলাকত দেখা পোৱা ভূত বাংলা বুলি কৈ থাকে, হয়নে নাই? তো মানুহে কি কৰে, Yes, ma'am. মানুহেও সেই বাংলোটোক কি বুলি কোৱা কয়, ভূত বাংলো বুলি কয়। হা, ফৰ দ্য লাষ্ট ফিউ উইকছ সাম ষ্ট্ৰেঞ্জ থিংছ ৱেৰ হেপনিং দেয়াৰ। আৰু লাষ্ট কেইটামান সপ্তাহৰ পৰা কি হৈছে, বহুত আচৰিত আচৰিত বস্তুবিলাক তাতে হৈ আছিলে, ঘটনাবিলাক ঘটি আছিলে, আচৰিত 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 ঘটনা ঘটি আছিলে, Strange এইবিলাক মানুহৰ মুখৰ পৰাই শুনা পাইছে। হা, পিপল স ফ্লেশেজ অফ লাইট এণ্ড এ চাছপিচিয়াছ ব্লেক কাৰ এট নাইট। কি ক'লে, ভিতৰৰ পৰা, বাংলোটোৰ ভিতৰৰ পৰা ফ্লেশেজ অফ লাইট মানে কি, লাইটৰ পোহৰ কিছুমান দেখা পাই আছিলে। অঁ, আৰু ৰাতি, কিন্তু ৰাতি মানুহে কি দেখা পায় যে বাংলোটো এনে দিনটোত ঠিকে থাকে, খালী থাকে খালী থাকে, ৰাতি কি হয় যেন কোনোবা আছেহে তাতে, এনেকুৱা তাৰমানে লাইট জ্বলি থাকে, টৰ্চ মাৰি দিলে যেনেকুৱা লাইট টাইপ তাৰমানে ওলাই আন্ধাৰত, তো তেনেকুৱা টাইপ লাইট দেখা পাইছে। অ'কে, মানুহবিলাকে দেখা পায়। সো দ্য ফেণ্টাষ্টিক ফ'ৰ, এই ফেণ্টাষ্টিক ফ'ৰৰ গ্ৰুপত কোন কোন আছিলে চোৱা, চাৰিজন ল'ৰা আছিলে, সেই চাৰিজনক ফেণ্টাষ্টিক ফ'ৰ বুলি কোৱা হৈছিলে। আৰু এই ফেণ্টাষ্টিক ফ'ৰত কোন কোন আছিলে চোৱা, নিকু, ভিকি, বাবলু এণ্ড মুনু, এই চাৰিজন ফেণ্টাষ্টিক ফ'ৰ কেটেগৰীত আহি গৈছিলে। হা, বিকেম কিউৰিয়াছ, আৰু ইহঁতে কি হ'ল, এই ৰাতি ৰাতি যে লাইটকেইটা যে জ্বলি আছিলে ঘৰৰ ভিতৰত, ইহঁতৰ মনটো একদম উচপিচাই আছিলে, ভাবিছে যে কিনো আছে। মানুহে ভূত বাংলো বুলি কয় ঠিকে, বাট সিহঁতে ভয় নকৰে, সিহঁতে ভাবে যে এই বাংলোটোৰ ভিতৰতনো কি আছে, এদিন গৈ পেলাই চাব পাৰিলে, তেনেকুৱাকৈ ভাবে। হা, দে নিউ দেৰ ৱাজ নাথিং কল ঘোষ্ট, এয়া সিহঁতে ক'লে যে সিহঁতে জানে যে এই ভূত টাইপ বস্তু একো নাই তাতে, বুজিছা, ইয়াতে একো ভূত টাইপ বস্তু নাই, সিহঁতে ভাবে যে ইয়াতে ভূত চুত একো নাই, এইটো নিশ্চয় কিবা বদমাছি হ'ব লাগিব কাৰোবাৰ। দে থট দেট দ্য টেৰৰিষ্ট মাইট বি ইউজিং দ্য হাউচ ফৰ দেয়াৰ ৱৰ্ক। আৰু সিহঁতে ভাবিলে যে টেৰৰিষ্ট, আতংকবাদী বুলি যে কয়, আতংকবাদীয়ে চাগে আহি পেলাই সেই ৰুমটোত কব্জা কৰিছে, কব্জা কৰি পেলাই কি কৰে তাতে, চাগে নিজৰ নিজৰ কাম চলাই থাকে, সেইটো কাৰণে ৰাতি ৰাতি লাইটবিলাক জ্বলি থকা দেখা পায়। সুদৰ্শন, অ' সুদৰ্শন, Yes, ma'am. ৱেৰ আৰ ইউ লুকিং Yes, এট, ma'am. ৱেৰ আৰ ইউ লুকিং? তুমি কোনফালে চাই আছা? Ma'am, ইয়াতে। বেকাকে চাই আছা যে বেলেগ ফালেহে চাই আছা তুমি, নে শুনি আছা ভালকে? Yes, ma'am. অ'কে, Ma'am, হেডফোনডাল খুলি খুলি যায় কাৰণে এনেকে থাকিব লগা হৈছে। ওকে ওকে, ঠিক আছে। সাগৰ সরকার, ভেরি সাগৰ দত্তা, খবৰ লৈছা নে নাই? হ্যাঁ, সাগৰ সরকার, সাগৰ দত্তা কিয় অহা নাই, হাঁহি থাকে নাজানে? ওকে, লেটস রিজিউম। তো ভাবিলে যে কোনোবাই হয়তো টেৰৰিষ্টে, আতংকবাদীয়ে কোনোবাই হয়তো ঘৰটো ইউজ কৰি আছে নিজৰ কাম কৰিবৰ কাৰণে। হা, চ' দে ডিচাইডেড টু ফাইণ্ড আউট হোৱাট ৱাজ গয়িং দেয়াৰ। সেইকাৰণে এদিন সিহঁতে কি ডিচাইড কৰিলে গোটেইকেইটা, যে তাতনো কি আছে আমি গোটেইকেইটা চাব যাওঁচোন এদিন। এদিন কি ভাবিলে যে এদিন সিহঁতে ওলাব আৰু, এদিন চাব যাব যে ঘৰটোৰ ভিতৰত কি আছে। হা, অন চানডে দে গেডাৰ্ড অন দেয়াৰ স্কুল প্লে গ্ৰাউণ্ড, দে হেড ব্ৰট দেয়াৰ বাইচাইকেলছ এণ্ড দ্য মিশ্যন কিট। কি আছে, চানডে কি কৰিলে চোৱা, বাকীকেইদিন কি তোমালোকৰ, তোমালোকৰ যেনেকৈ বাকীকেইদিন, বাকী যে ডেইজ কেইটা আছে উইকৰ, ধৰা তোমাৰ মানডে'ৰ পৰা ছেটাৰডে'লৈকে,
যেতিয়া নর্মেল স্কুল খুলে সেইদিনাখন স্কুল কৰিব লাগে নে নাই? সেইদিনাখনতো একো বন্ধ নাথাকে, থাকে জানো? মানডে টু ছেটাৰডে নাথাকে, চবৰে স্কুল থাকে, হয়নে নাই? চানডে কি থাকে? চানডে কাৰো স্কুল নাথাকে। ঠিক তেনেকে ইহঁতৰো কি হয়, চানডে স্কুল নাথাকে ইহঁতৰ। তো চানডে ইহঁতে প্লানিংটো কৰিলে যে আমি চানডে যাম গোটেইকেইটা, চানডে তাতে আমি ঘৰটোত যাম। তো এজনে কি কৰিলে, এজনে নহয় গোটেইকেইজনে নিজৰ নিজৰ বাইচাইকেল লৈ আহিলে, বাইচাইকেল লৈ আহি পেলাই সেই ঘৰটোলৈকে আহিলে আৰু মিছন কিটটো লৈ আহিলে। এই মিছন কিট এটা কিট, সেই কিটটোত কি কি আছে চাওঁ আহা। মিছন কিট, দ্য কিট কনচিষ্টেড অফ বাইনকুলাৰ, বাইনকুলাৰ এটা দূৰবীণ এটা লৈ আহিছে সিহঁতে, বুজিছা? সেই মিছন কিটটোত কি কি আছে, এণ্ড আ ছেট ছেট অফ ৱকি টকি, ৱকি টকি জানা নহয়, কৰ্ডলেছ ফোনবিলাক যে থাকে এনেকৈ যে কৰ্ডডাল ওলাই দিয়ে যে, ইয়েছ মেম, মানে এনেকৈ যে স্পীকাৰৰ নিচিনা কথা পাতে, সেইটো ৱকি টকি এটা আছে, অ'কে। আ টৰ্চ, এটা টৰ্চ আছিলে, প্লাষ্টিক ৰোপছ, প্লাষ্টিকৰ কিছুমান ৰছী আছিলে, ফিউ কেণ্ডেলছ, কিছুমান মোমবাতি আছিলে, কেণ্ডেলছ আছিলে, মেচ বক্স, এটা মেচ বক্স আছিলে, দিয়া চলাই, টু নাইফছ, দুখন চুৰি আছিলে, আ নোট পেড, এটা নোট কৰিব পৰা এটা সৰু কিতাপ এখন, এখন সৰু কপি এখন, ঠিক আছে, পেঞ্চিলছ, পেঞ্চিলছো আছিলে, এণ্ড দেয়াৰ স্পেচিয়েল স্প্ৰেজ, স্প্ৰেজ আছিলে, আমাৰ যেনেকৈ পাৰফিউম স্প্ৰেবিলাক থাকে না, সিহঁতৰ স্পেচিয়েল স্প্ৰে আছিলে সেই কেটটোৰ ভিতৰত, বুজিছা? দ্য ফায়াৰ পাউডাৰ, আৰু সেই স্প্ৰেটোৰ নাম কি আছিলে, দ্য ফায়াৰ পাউডাৰ, মানে স্প্ৰেটো মাৰি দিলে বহুত মানে জ্বলি যায়, মুখ চুখ গোটেই জ্বলি যায়, সেইকাৰণে দ্য ফায়াৰ পাউডাৰ বুলি কৈছে। এণ্ড দ্য ইচিং পোচন, আৰু খজুৱতি উঠোৱা স্প্ৰে এটা আছে, যাতে মাৰি দিয়াৰ লগে লগে কোনোবা যদি সিহঁতক এটেক কৰিব আহে, সিহঁতে স্প্ৰেটো যেতিয়া দি দিব তেতিয়া খজুৱতি উঠিব। দে কিপ দিছ স্প্ৰেজ ফৰ ছেল্ফ ডিফেন্স, আৰু ইহঁতে এই স্প্ৰেকেইটা কিহৰ কাৰণে ইউজ কৰে, মানে লৈছিলে, নিজৰ ডিফেন্সৰ কাৰণে। যদি ছেল্ফ ডিফেন্স মানে কি হয়, নিজে নিজকে প্ৰটেক্ট কৰাটোকে ছেল্ফ ডিফেন্স বুলি কয়, ঠিক আছে? কোনোবাই যদি মাৰিব আহে তেতিয়া সিহঁতে নিজক নিজে বচাব লাগিব নে নাই, তো সেইটোকে ছেল্ফ ডিফেন্স বুলি কয়। সেইকাৰণে এই কিটটোত এইবিলাক বস্তু সিহঁতে কেৰি কৰিছিলে, গট ইট? দে প্লেচ নিকু অন দ্য ৰোড উইথ দ্য বাইনকুলাৰ, নিকুক কি কৰিছে সিহঁতৰ চাৰিজনৰ ভিতৰত, চাৰিজনৰ নাম কি আছিলে, নিকু, ভিকি, বাবলু আৰু মুনু, তাৰপিছত সিহঁতে নিজৰ ভিতৰতে ডিচাইড কৰিছে যে নিকুক কি কৰিছে, নিকুক ৰাস্তাত থৈ দিছে, ৰাস্তাত থৈ পেলাই তাৰ হাতত বাইনকুলাৰ দূৰবীণটো থৈ দিছে, দূৰবীণটো ল'ব দিছে আৰু ক'লে যে তই এই ৰাস্তাৰ পৰা ভিতৰলৈকে চাই থাক, হাঁ, এণ্ড হেণ্ডছেট অফ অফ দ্য টকি, আৰু এই ৱকি টকিটোও দিছে, দূৰবীণো ল'ব দিছে আৰু ৱকি টকিও ল'ব দিছে, কাক ল'ব দিছে, নিকুক ল'ব দিছে, আৰু ক'ত থিয় হৈ থাকিব দিছে, ৰাস্তাত থিয় হৈ থাকিব দিছে, ঠিক আছে? ভিকি ৱাজ পজিশ্যন আউটচাইড দ্য বাউণ্ডৰি ৱাল উইথ দ্য আদাৰ হেণ্ডছেট, ৱকি টকি দুটা ছেট আছিলে, এটা ছেট দিলে নিকুক, এটা ছেট দিলে ভিকিক, আৰু ভিকি ক'ত আছিলে, এই যে ৰাস্তাৰ পৰা অকণমান আগত গ'ল, এই যে এই যে বাউণ্ডৰি ৱালটো দেখিছা নে নাই পিকচাৰত, দেখিছানে? এই ৱালটো দেখিছা নে নাই, এয়া এই ৱালটো দেখিছা? চ' ভিকি এইখিনিত ৰৈ আছে, ভিকি ৰৈ আছে, ভি ভি বুলি লিখি দিয়ে, ইয়াতে ভিকি ৰৈ আছে, হা, আৰু ইয়াতে এই ৰাস্তাটোত কোনে ৰৈ আছে, নিকু, এইটোত নিকু, এইটোত ভিকি, এই ৰাস্তাটোত ইয়াতে থিয় হৈ আছে নিকু, আৰু এইখিনিত থিয় হৈ আছে কোন, ভিকি, ভি ফৰ ভিকি, এন ফৰ নিকু, অ'কে? বাবলু এণ্ড মুনু দেন কেৰি দ্য আদাৰ থিংছ এণ্ড স্নিক ইন টু দ্য কেম্পাছ থ্ৰু দ্য হোল ইন দ্য ৱাল, তাৰপিছত কি কৰিলে, বাবলু, বাকী থাকিল কোন, বাবলু আৰু মুনু, আৰু সিহঁতে কি কৰিলে, সিহঁতে ভিতৰত সোমাই গ'ল, এটা মানে ৱালত ফুটা টাইপ আছিলে, হোল টাইপ আছিলে, সেই হোলেৰে ভিতৰৰ কেম্পাছৰ ভিতৰত সোমাই গ'ল, অ'কে? টিল নাও ক্লিয়াৰ? এতিয়ালৈকে ক্লিয়াৰ হৈছে? Yes, ma'am. Yes, ma'am. কোনোবা বুজি নোপোৱা আছে নেকি? No, ma'am. Sure, ma'am. Yes, ma'am. Yes, ma'am. Yes, ma'am.
ওকে, এইটো পিকচাৰত দেখিছ নে নাই ক'ত কোনে ৰখি আছে চোৱা, ইমান ধুনীয়াকে দিয়া আছে দেখিছা নে? হু ইজ দিছ টেল মি, হু ইজ দিছ? নিকু, হা বিকি, নিকু বিকি বুলি কোনে কৈছে? বিকিয়ে কলা নিজৰ নামটোৱে? হা বিকি, অ বিকি তোমাৰ নিজৰ নামটোৱে কলা নেকি? তোমাৰ নিজৰ নাম কাৰণে ভাবিলা যে এইটো বিকিয়ে হয় নেকি? বিকি, বিকিয়ে ৰাস্তাত ৰখি আছিলে নেকি? বিকিয়ে ৰখি আছিলে, বুকখন পঢ়ি চোৱাচোন এবাৰ, ৰখি আছিলে নেকি? কোৱা মেম, নিকু, yes নিকু, বাইনকুলাৰ লৈ আছে সি, এইটো নিকু, অ'কে? আৰু হু ইজ দিছ, এই বাউণ্ডেৰীৰ ৱালৰ ওচৰত, এইটো কোন হয়? বিকি, বিকি, অ দিছ ওৱান ইজ বিকি। আৰু এই হলটো দেখিছা নে নাই? এই হলটো দেখিছা নে, ৱালৰ হলটো এইফালে কেম্পাছৰ ভিতৰত, এই দুটা কোন কোন গ'ল, এইকেইটা কোন কোন গুচি গ'ল? বাবলু আৰু মুন্নু, yes বাবলু আৰু মুন্নু, সিহঁতে কেম্পাছৰ ভিতৰত সোমালে, ঠিক আছে? চবেই বেলেগ বেলেগ ৰোল প্লে কৰিছে, চবৰে বেলেগ বেলেগ কাম, অ'কে? দেন ওৱান্স ইনচাইড দে ক্ৰল চাইলেণ্টলি টুৱাৰ্ডছ দ্য বাংলো। ভিতৰত সোমোৱাৰ লগে লগে ক্ৰল মানে কি জানা নে? এই যে মাটিত যে চুচৰি চুচৰি যায় যে, চুচৰি বাগৰি যায় যে, সেইটো ক্ৰল বুলি কয়। সিহঁতে তেনেকৈ ভিতৰত সোমাই গ'ল চুচৰি বাগৰি। এই ইয়াতে পজিশ্যনটো দিয়াই আছে চোৱা, সিহঁতে কেনেকৈ মনে মনে চুচৰাৰ নিচিনাকৈ গুচি গৈছে, দেখিছা? দেন দে ট্ৰাই টু পিপ ইন টু দ্য হাউচ থ্ৰু আ উইণ্ড'। আৰু এয়া, এই উইণ্ড'খন দেখিছানে? এই উইণ্ড'খন দেখিছা? এইটো উইণ্ড', এই উইণ্ড'ৰে কি কৰিলে জানা? এই উইণ্ড'লে এই বাবলু আৰু মুনু, বাবলু আৰু মুনুই কি কৰিলে, মনে মনে চাব ধৰিলে, একদম সৰু সৰুকৈ তাৰমানে উইণ্ড'টোৰ ভিতৰত একদম সিহঁতে মনে মনে চাই আছে যে ভিতৰতনো কি হৈ আছে চাওচোন। হে বয়জ, হোৱাট আৰ ইউ ডুইং হিয়াৰ, ছাডেনলি আ মেন আস্কড ফ্ৰম বিহাইণ্ড। যেতিয়া সিহঁতে মনে মনে খিৰিকীৰে চাই আছিলে, তাৰপিছত কি হ'ল, এনেদি সিহঁতে পিছফালে ঘূৰি চাই যে এজন মানুহে কৈ আছে, ঐ ল'ৰা ইয়াতে কি কৰি আছা তোমালোকে, একদম ষ্ট্ৰিক্ট ভইচত ক'লে। তোমালোকক যেনেকৈ কয় কিছুমানে মনে মনে ঘৰত মাহঁতে যে কয়, টিচাৰবিলাকে স্কুলত কয়, আই সুদৰ্শন ইয়াতে কি কৰি আছা, এনেকৈ যে কয় ন, তোমালোকে ভয় খাই যোৱানে নাই, হঠাৎ ক'লে। সিহঁতেও যেতিয়া খিৰিকীৰে ভিতৰত চাইছিলে, কোনোবা এজন মানুহ আহি পেলাই ক'লে যে ঐ ল'ৰাহঁত ইয়াতে কি কৰি আছা তোমালোকে, এনেকৈ কৈছে হা। এজ দে টাৰ্ণ এৰাউণ্ড ইন ছাৰপ্ৰাইজ, যেতিয়া সিহঁতে ঘূৰি চালে, দে চ' এ মেন ইন এ ব্লেক ড্ৰেছ ষ্টেয়াৰিং এট দেম, ব্লেক কালাৰৰ ড্ৰেছ পিন্ধি, মোৰ নিচিনা ব্লেক কালাৰ, একদম পূৰা ব্লেক আৰু, ব্লেক কালাৰ ড্ৰেছ পিন্ধি পেলাই এজন মানুহে সিহঁতক থিয় হৈ পেলাই সিহঁতৰ ফালে চাই পেলাই কুৱেশ্যন কৰি আছিলে, হা। হি ৱাজ কেৰিং এ গান, আৰু সেই মানুহজনৰ ওচৰত কি আছিলে, গান এটা আছিলে, অ'কে? আংকল, উই আৰ লুকিং ফৰ আৱাৰ বল, বাবলু ট্ৰাইড টু স্মাইল। বাবলুৱে ধুনীয়াকৈ হাঁহি মাৰি দি ক'লে যে আংকল, মোৰ আমাৰ বলটো ইয়াতে আহিছে, তো আমি বলটো বিচাৰিব আহিছোঁ, ইয়াতে বল এটা পৰিছে, এনে ক'লে হা। ডোণ্ট লাই, দেয়াৰ ইজ ন' চাইল্ড প্লেইং এৰাউণ্ড, দ্য মেন ছেড, কৈছে যে মিছা নক'বা, ইয়াতেতো কোনো ল'ৰা ছোৱালী খেলি থকা নাই, তো তোমালোকৰ বল ইয়াতে ক'ৰ পৰা আহিলে, এনে ক'লে। কাম উইথ মি, দ্য মেন ছেড এণ্ড পুল দেম বাই দেয়াৰ কলাৰ্ছ, এনেকৈ কলাৰত ধৰি, এনেকৈ পূৰা তোমালোকৰ যে শ্বাৰ্টৰ কলাৰটো থাকে, কলাৰত ধৰি পেলাই এনেকৈ টানি লৈ গ'ল, বুজিলা, টানি লৈ সিহঁতৰ ভিতৰত সোমাই লৈ গ'ল। দেন দে উইল টেক ইন টু দ্য আদাৰ এণ্ড অফ দ্য হাউচ, বেলেগ ফালে, এইটো ফালে তোমালোকে দেখিছা, সেই পিছফালে লৈ গ'ল, ঘৰৰ পিছফালে, ঘৰৰ এইটো ফালে, এনেকৈ ধৰাচোন সিহঁতক ইয়াৰ পৰা এনেকৈ টানি নি পেলাই এইফালে ঘৰৰ পিছফালে লৈ গ'ল, হা, কলৰ ধৰি। দেয়াৰ ৱাজ এ মেন, তাৰপিছত সিহঁতে কি দেখিলে, তাতে এজন মানুহ আছিলে, যেতিয়া ঘৰৰ এই পিছফালে যেতিয়া টানি লৈ গ'ল, সিহঁতে দেখিলে যে এজন মানুহ আছিলে। নেক্সট পেজ,
There was a man sitting on the veranda. বারান্দাত এটা মানুহ বহি থকা দেখিলে যেতিয়া সেইফালে পিছফালে যেতিয়া টানি লৈ গ'ল পিছফালে এখন বাৰান্দা এখন আছিলে সেইটো পাৰে এটা বাৰান্দা আছিলে ঘৰটোৰ পিছফালে বাৰান্দাখনত কি দেখিলে যে এজন মানুহ বহি আছে হি ৱাজ অলছো ৱেৰিং আ ব্লেক ড্ৰেছ এণ্ড আ ডাৰ্ক গ্লাছেছ অন দ্য আইজ কি দিছে সেই মানুহজনে এই মানুহজনৰ নিচিনাই সেই মানুহজনেও কি কৰি আছিলে ব্লেক ড্ৰেছ পিন্ধি আছিলে অঁ বহি আছিলে কিন্তু কি আছিলে গ্লাছ মানে চশমা পিন্ধি আছিলে গগলছ লৈ আছিলে গগলছটো ডাৰ্ক হয় অ'কে হয়তো ব্লেক কালাৰ ডাৰ্ক নহয় ব্লু ডাৰ্ক কালাৰ কিবা এটা ডাৰ্ক কালাৰ পিন্ধি আছিলে আৰু হা দেৰ ৱেৰ ফিউ মেন এৰাউণ্ড আৰু আৰু কি দেখিলে ওচৰে পাজৰে তেনেকুৱা আৰু বহুত মানুহ দেখিলে কিছুমান মানুহ দেখা পালে আৰু যে সিহঁতে গম পালে যে অকল সিহঁতে নহয় ঘৰটোত যিয়ে আহিছে বাকী কিছুমান মানুহ আহি পাইছে তাতে এতিয়া কোন হয় সিহঁতে ধৰিব পৰা নাই হা আই থিংক দিছ ইজ দ্য ডন বাবলু উইস্পাৰ টু মুনু বাবলুৱে কৈছে যে এইটো ডন হয় চাগে ইটোৱে বদমাছ এনেকৈ কৈছে এইজনে বদমাছ এইজনে ডন হয় এনে ক'লে ৱেল বইজ দ্য ডন ডিমাণ্ডেড ইন এ ছিৰিজ বইজ সিহঁতৰ মতেতো সেইজন ডন হয় তো ডনে ক'লে যে ৱেল বইজ টেল আছ ৱাই হেভ ইউ কাম হিয়াৰ ক'লে যে ঠিক আছে তোমালোকে ইয়াতে কিয় আহিছা সেই যাক ডন বুলি ভাবি আছিলে ব্লেক কালাৰ ড্ৰেছ আৰু চশমা যিয়ে মাৰি আছিলে তাকতো ডন বুলি ভাবিলে সেই ডনজনে কি ক'লে যে ঠিক আছে তোমালোকে ইয়াতে কি কৰি আছিলা কোৱা এনে ক'লে আৰু ইয়াতে কিয় আহিছা উই কেম টু ফাইণ্ড আউট হোৱাটছ গ'য়িং অন হিয়েৰ মুনু ছেইড এংগ্ৰিলি ক'লে যে আমি ইয়াতে কি চলি আছে ইয়াৰে ভিতৰতনো কি চলি আছে সেইবিলাক চাব আহিছোঁ আৰু এইটো এংগ্ৰি টোনত কৈছে খং কৰি কৈছে কোনে কৈছে মুনুৱে কৈছে কাক কৈছে মুনুৱে কাক ক'লে ব্লেক কালাৰ ড্ৰেছ পিন্ধি থকা মানুহজনক ক'লে অ'কে মুনু ছেইড এংগ্ৰিলি উই নো ইউ আৰ বেড পিপল ক'লে যে আমি জানো তোমালোক আমি জানো তোমালোকে যে আপোনালোকে যে বেয়া মানুহ সেই বস্তুটো আমি জানো মুনু আৰু বাবলুই ক'লে হা ভেৰি ইণ্টাৰেষ্টিং দ্য ডন স্মাইল তাৰপিছত সেই ডনজনে কি ক'লে যাক ডন বুলি ভাবি আছিলে আৰু সেই মানুহজনে কি ক'লে বাহ বহুত ইণ্টাৰেষ্টিং কথা ক'লা তোমালোকে এনে ক'লে আমাক যে বেয়া বুলি কৈছা সেইটোতো বহুত ইণ্টাৰেষ্টিং কথা কৈ পেলালা ন এনেকৈ ক'লে হা বাট ইফ ইউ ৱণ্ট লেট ইউ ইফ আই ৱণ্ট লেট ইউ গ' দেন আৰেণ্ট ইউ স্কেয়াৰ্ড ক'লে যে ঠিক আছে বাৰু বহুত ভাল কথা কৈছা কিন্তু যদি মই এতিয়া তোমালোকক যাব নিদিওঁ তেতিয়া ভয় নালাগিবনে তোমালোকক চাপ'জ স্কুলত পানিছমেণ্ট পালা হয়নে আৰু মই গ'লোঁ যে তোমালোকক এতিয়া যাব নিদিওঁ ঘৰত যাব নিদিওঁ তোমালোকৰ পানিছমেণ্ট এইটো হৈছে যে তোমালোকে আজি গোটেই দিনটো স্কুলত থাকিব লাগিব তোমালোকক ভয় নালাগিব নেকি লাগিবনে নাই ঠিক তেনেকৈ সেই মানুহজনেও ক'লে যে মোক যে এনেকৈ কৈছা বেয়া মানুহ বুলি তোমালোকক যদি আজি ঘৰত যাব নিদিওঁ ইয়াতে যদি ৰাখি থৈ দিওঁ কেনেকুৱা হ'ব ভাল লাগিবনে ভয় নালাগিব এনে সুধিলে আৰু তেতিয়া সিহঁতে বাবলুই কি ৰিপ্লাই দিলে চোৱা নো নট ইট অল কৈছে নাই ভয় চয় নকৰোঁ মই এনে ক'লে মই একদম ভয় নকৰোঁ উই আৰ দ্য ফেণ্টাষ্টিক ফ'ৰ বিৰাট প্ৰাউডলি ক'লে যে আমি ফেণ্টাষ্টিক ফ'ৰ হয় আৰ ফ্ৰেণ্ডছ আৰ ৱাচিং আছ ফ্ৰম আউটচাইড আৰু আমি চাৰিজনৰ ভিতৰত দুজন ইয়াতে আহিছোঁ আৰু দুজন বাহিৰৰ পৰা আমাক অলৰেডি চায়ে আছে ইফ ইউ ৱণ্ট ৰিটাৰ্ণ ইন টাইম আৰু আমি যদি টাইমত যদি সিহঁতৰ তালৈকে ঘূৰি নাযাওঁ দে উইল ইনফৰ্ম টু দ্য পুলিচ ক'লে যে যদি টাইমত আমি ঘূৰি গৈ নাপাওঁ তেনেহ'লে সিহঁতে কিন্তু পুলিচক ইনফৰ্ম কৰি দিব আপুনি যদি মোক যাব নিদিয়ে আমাক এনে ক'লে তাৰপিছত মানুহজনে ক'লে পুলিচ দ্য ডন ষ্টাৰ্টেড টু লাভ হা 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 এনেকৈ হাঁহিলে পুলিচ এনে ক'লে অল হিজ কম্পেনী জইন হিম চবেই হাঁহিলে পুলিচ বুলি যেতিয়া সিহঁতে কমপ্লেইন কৰিম বুলি ক'লে হা অ' ব্ৰেভ বয় আৰ অ' ব্ৰেভ বয় আৰ নট ইউ দ্য ডন গট আপ ফ্ৰম দ্য চেয়াৰ সেই মানুহজন চেয়াৰৰ পৰা উঠি গৈ ক'লে ক'লে যে বিৰাট ব্ৰেভ মানুহ হয় তুমি বিৰাট ব্ৰেভ বয় হয় তুমি নহয় জানো এনে ক'লে ডণ্ট কাম নিয়েৰ বাবলু ছেইড বাবলু ক'লে যে ওচৰত নাহিবা হি টুক দ্য ইচিং পোচন তাৰমানে স্প্ৰেটো ওলাই ল'লে কৈছে এই ওচৰত নাহিবা ইয়াতে ওচৰত আহিলে কিন্তু এইটো মাৰি দিম এনে ক'লে কুইকলি আউট অফ হিজ পকেট এণ্ড স্প্ৰেড ইট ইন দ্য ডন আৰু কি কৰিলে অলৰেডি স্প্ৰে কৰিয়ে দিলে ডনটোৰ ওচৰত বুজিলা
এতিয়ালৈকে বুজি পাইছা নে নাই? ওকে, এতিয়া তিনিটা পেজ লৈ ল'লো নেকি? ওকে, লাষ্ট পেজ চলাব আছে। ৱেইট, বুজাই দিওঁ দিয়া আজি গোটেইখিনি ন? Yes, ma'am. ম্যাম, মোর কাহিনীটো শুনি বহুত ভাল লাগিছে। কি কৈছা? ম্যাম, মোর ভাল লাগিছে কাহিনীটো শুনি। আচ্ছা, স্টোরিটো ভাল লাগিছে ন? Yes, ma'am. Yes, ma'am. Yes, wait. এবাৰ পঢ়ি চোৱাচোন গোটেইখিনি বুজি পাইছে নে নাই, তাৰপিছত নেক্সট লাষ্ট পেজখন আহিম। মেম বুজি পাইছো। হেল্ল' মেম, মেম কোৱা কোৱা। মেম, হেৰি ডনজন ব্লেক কাপোৰ পিন্ধি থকা, সেইটো বহি থকা নাই মেম। কি কৈছা? তুমি স্পীকাৰটো, প্ৰীতম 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 স্পীকাৰটো অলপমান তুমি দূৰৰ পৰা কোৱা, তুমি দূৰৰ পৰা কোৱা নহ'লে বুজি নাপায়। মেম, সিহঁতে যাক ডন বুলি কৈছে, সিয়ে ডন বহি থকা নাই। যাক ডন বুলি কৈছিলে, সি কি, সি বহি থকা নাই? কিয় বহি নাথাকিব? সি বাৰাণ্ডাত বহি আছিলেতো, বাৰাণ্ডাত বহি থকাৰ পিছত সি উঠি আহিছে, পিছত উঠি আহিলে ন তহঁতৰ ওচৰলৈকে, বাৰাণ্ডাখনত বহি বহি আছিলে। ঠিক আছে, এতিয়া হা ম্যাম, 42 পেজের তাতে দুটা পুলিশ আছে আর 4 জন স্টুডেন্ট আছে আর ম্যাম এটা আছে। ও, এটু এটা এটা আমি পড়িম হে, সাবা এটা এটা সাসপেন্স এটা আছে সোয়া। এটা তোমালে গম পাবা যে অ্যাকচুয়াল কেসটো কি হয়। ওকে, এ যাক ডন বলে ভাবি আছিলে, এটু ডন হয় না হয় নে পুলিশে হয়, এটু এটা গম পাবা। ওকে, নাও চোৱা, মনু স্প্ৰেড দ্য ফায়াৰ পাউডাৰ এট দ্য পাৰ্চন হোল্ডিং ডেম। কি ক'লে এতিয়া? প্ৰথমতে বাবলু স্প্ৰেটো, পৰ্চনটো মাৰি দিলে, ফায়াৰ পৰ্চনটো, হা, স্প্ৰেটো মাৰি সিহঁতে দুইটাই স্প্ৰে মাৰি পেলাই পলাব ধৰিলে, বুজিলা? আহ, ৱাট দিজ দ্য ডন ক্ৰাইড ইন পেইন। ডনে চকুটোকো একদম ধৰি পেলাই ক'লে যে এই ৰাম, এইটো কি দি দিলা? বাবলু ক্ৰাই, বাবলু ক'লে ৰাণ মনু, ক'লে যে পলা মনু, ইয়াৰ পৰা পলা আমি, এনেকৈ ক'লে। এণ্ড বহুত ষ্টাৰ্টেড ৰাইডিং ৰানিং, আৰু দুইটাই কি কৰিলে, সেইখিনি স্প্ৰে মাৰি পেলাই সিহঁতে পলালে। লাকিলি নো ওৱান ফলত দেম, আৰু সিহঁতৰ লাক কি ভাল আছিলে যে স্প্ৰেটো মাৰাৰ পিছত, সেই স্প্ৰেখিনি মাৰাৰ পিছত সেই মানুহজনৰ ওচৰতে বাকীখিনি মানুহে চাবৰ কাৰণে গুচি গ'ল যে স্প্ৰেখিনি গুচাই দিয়ক বা সেই মানুহজনক ডক্তৰৰ ওচৰত লৈ যাওক, কিবা এটাতো কৰিব। কিন্তু সিহঁতক কি কৰিলে, লাকিলি কোনো ফল' নকৰিলে এই ঘটনাটো হোৱাৰ পিছত। যদি সিহঁতক ফল' কৰিলে হয়, সিহঁতে এড্ৰেছ এড্ৰেছ গোটেই গম পাই গ'লে হয়। লাকিলি নো ওৱান ফল'ড দেম এণ্ড দে ছেফলি ৰিটাৰ্ণ হ'ল। আৰু যিহেতু কোনো ফল' কৰা নাই সিহঁতক, সেইকাৰণে একদম ছেফলি সিহঁতে ঘৰ আহি পালে দৌৰি পালে। বাট দে ৱেৰ নট হেপ্পি এজ দ্য মিছন ডিড নট এণ্ড এজ ডিজায়াৰ্ড। কিন্তু সিহঁতে হেপ্পী নাছিলে, সিহঁতৰ মনটো ভাল লাগি থকা নাছিলে। কিয়? কাৰণ যেনেকৈ সিহঁতে ভাবিছিলে মিছনটো কমপ্লিট কৰিম বুলি, তেনেকৈ মিছনটো কমপ্লিট নহ'লে। প্ৰিন্সিপালে গোটেইকেইটাকে সিহঁত চাৰিজনকে মাতি পঠিয়ালে যে মাতাচোন সিহঁত চাৰিজনক। হা, টু দেৰ চাৰপ্ৰাইজ দে ফাউণ্ড দ্য ডন ছিটিং দেয়াৰ। আৰু আচৰিতভাৱে সিহঁতে কি দেখা পালে, যে সেই যে ডনজন যে আছিলে যে, সেই ডনজন তাতে বহি আছিলে, প্ৰিন্সিপালৰ অফিচত বহি আছিলে। They felt scared but did not show that. কি ক'লে?
সিহঁতে ভয় খালে, কিন্তু প্ৰিন্সিপাল মেমক সিহঁতে ভয় খোৱাটো দেখুওৱা নাই। হা, প্ৰিন্সিপাল মেডাম স্মাইল এণ্ড ছেইড, প্ৰিন্সিপাল মেডামে হাঁহিলে আৰু ক'লে যে হি ইজ ইন্সপেক্টৰ বিজয়, হি ৱান্টছ টু মিট ইউ। ক'লে যে এইজন ইন্সপেক্টৰ বিজয় হয় আৰু তোমালোকক লগ কৰিব বিচাৰিছে ইন্সপেক্টৰ বিজয়। চোৱা, যাক ডন বুলি ভাবি আছিলে সেইজন কোন ওলাল? ইন্সপেক্টৰ ওলাল, ইয়েছ, পুলিচ মেনেজন ওলাল। তো ক'লে, এতিয়া মানুহজনে ক'লে, আই এম ন' ডন বয়, কৈছে যে মই কোনো ডন চন নহয়। ইন্সপেক্টৰ বিজয় স্মাইল এণ্ড চি, আই এম ইমপ্ৰেছ বাই ইয়াৰ এলাৰ্টনেছ এণ্ড কাৰেজ, তোমালোকৰ সাহস দেখি মই বিৰাতে ভাল লাগিছে মোৰ। হিয়াৰ ইজ চামথিং ফৰ ইউ, আৰু তোমালোকৰ সাহসৰ কাৰণে, কাৰেজৰ কাৰণে কিবা এটা লৈ আহিছোঁ তোমালোকৰ কাৰণে। হি গেভ দেম ফ'ৰ ৰিষ্ট বেণ্ডছ এণ্ড উইথ দ্য ৱৰ্ডছ ফেণ্টাষ্টিক ফ'ৰ প্ৰিণ্টেড অন দ্য বেণ্ড। হাতত মৰা যায় বেণ্ড থাকে, ফ্ৰেণ্ডশ্বিপ বেণ্ড থাকে, দেখিছানে নাই? ইয়েছ মেম। মানুহজনে কি কৰিলে, ইন্সপেক্টৰ বিজয়ে মানে যাক ডন বুলি ভাবিছিলে সেই মানুহজনে সিহঁতক চাৰিজনকে ৰিষ্ট বেণ্ড দিলে, আৰু তাত কি লিখা আছে, ফেণ্টাষ্টিক ফ'ৰ বুলি লিখা আছে। এতিয়া মানুহজনে কেনেকে গম পালে ফেণ্টাষ্টিক ফ'ৰ যে হয়? কাৰণ কিয়, যেতিয়া সুধিছিলে বাবলু আৰু মনোক, যেতিয়া সুধিছিলে কোন হয়, তেতিয়া কৈছিলে নহয় আমি ফেণ্টাষ্টিক ফ'ৰ হয় বুলি, হয়নে? তেনেকে গম পালে, অ কৈছিলে, তো তেনেকে গম পালে, সেইকাৰণে গম পাই পেলাই সিহঁতক গিফ্টে দি দিলে ফেণ্টাষ্টিক ফ'ৰ বুলি লিখা বেণ্ড কেইটামান, চাৰিটা বেণ্ড দিলে। অকে, দ্য বয়জ আৰ হেপ্পী এণ্ড দে থেংক ইউ। বয়জ কেইটা, ল'ৰা কেইটা খুব ফূৰ্তি লাগিলে আৰু থেংক ইউ ক'লে। এনিৱে,
यस मैम। মেম আপোনাৰ আৱাজটো বুজি পোৱা নাই, ভিডিঅ' কৰি হোৱাটছএপত পঠাই দিয়ক।